Bueno, Fortnite, el level over city, level. ¿Cómo que por favor? ¡Qué jaja, tú eres un rival aquí, un rival que tú! এইটো বহুত স্পীডত আহি আছিল, আহি থাকি মানে নিজে নিজে উল্টি গৈছে। অভাৰলোড লোড আছে অকল। কি আনিছে এতে? বাহ আনিছে। গাড়ীখন অলপ বেলেগ বছৰ আহি আছে, অলপ গাড়ীখন কিবা জাপ মাৰি মাৰি আহি আছে। মই আৰু বেক চাইডে আহি আছিলোঁ বাইকখন লৈ। তাৰপিছত এনেকৈ হাতে আছোঁ, মই অভাৰটেক কৰিব যাওঁ, গাড়ীখন জাষ্ট উলিয়াই গ'ল। গাড়ীখন ওলাই যাই ড্ৰাইভাৰটো চিট কি গ'ল, বাহৰ গাড়ী ড্ৰাইভাৰটো চিট কি গ'ল, আৰু হেণ্ডিমেনটো তাৰ ফাঁচি আছিল। কিন্তু উদ্ধাৰ কৰিব নহ'লোঁ, হেণ্ডিমেনটো সি নিজে নিজে চেচি চেচি ওলাই গৈছে। মই কি ৰিক্স আহিব আপুনি ইয়াতে ভিতৰে? গতিকে মই বাইকখন তাতে ৰাখি দি মই অলপ গুচি গ'লোঁ, কিভাগে জালটো মোৰ বাচিছে। এই যে বাটো লৈ আছে, ইমান অভাৰলোড আহিছে, অভাৰলোড আহিছে, অভাৰলোড এই গাড়ীখন বেছি অভাৰলোড হৈছে। আৰু বাহৰ গাড়ীটো জাম্পিং মাৰেই, গাড়ীখন স্পীড আছে কাৰণে এইখন গাড়ীখন উঠি গৈছে। মানুহৰ নিৰাপত্তা আছে নে এনেকুৱা গাড়ী যদি ৰাস্তাত যায়? নাই একো নাই, এইটো প্ৰশাসনে বৰমা থানা কেনেকৈ পাৰ হ'লেতো, এটা যদি হেলমেট নহওকে যদি গাড়ী তাতে পুলিচে ধৰে, দুটা উঠি গ'লে ধৰে, এই বাহৰ গাড়ীখন কাগজ চাগজ নহওকে কেনেকৈ পাৰ হ'লে বৰমালি? নিশ্চয় বৰমাত কিবা এটা আছে ইয়াতে। ড্ৰাইভাৰে গমেই মানে ক'ত আছে, পৃথিৱীত আছে না ক'ত আছে গমেই মানে ড্ৰাইভাৰে কৰিব নোৱাৰা হ'লোঁ। তাৰে পিছততো মানে গাড়ীখন এনেকৈ এনেকৈ যাব হ'ল, সেনেকৈ বস্তুটো ছাইডত গুচি গ'লো। কণ্ট্ৰল কিয় নহ'ল? কণ্ট্ৰল মানে বস্তুটো তাৰমানে বেগ লোড হোৱাৰ পিছত কণ্ট্ৰল কৰিব নোৱাৰি। আমি গাড়ী চলোৱা মানুহ, আমি জানো কিমান মাল আছে। মাল আছে কিমান? মোটামুটি আছে, বহুত আছে। কিমান বহুত, কিমান টন? 2-4 টন ধৰ। শুনা নাই, শুনা নাই, আছে, শুনাবাৰ কোৱা নাম্বাৰটো ৰ'ব।